ভাল লাগিছে মানে এনেকুৱা ৰিলেক্স ফিল কৰিছো বডিৰ বস আতুৰা যেন লাগি গৈছে একদম ওই উখাটো অলপ বেছিকে পোৱা যেন পাইছো এতিয়া ও বাপ ৰে বাপ কিবা এটা মানে একদম কিবা জাম হৈ আছিল একদম হাড্ডি চাড্ডি বিলাক বাপ বঢ়িয়া লাগিছে দে মানুহৰ বডিত 206ডাল হাড় থাকে আমি দেখা পোৱা যায় যে আজিকালি বহুত মানুহ ম্যাক্সিমাম বহুত মানুহ এই আমাৰ বডিৰ মেইন কঁকালৰ বিষ বহুতৰ থাকে আপোনালোকৰ হয়তো ভিডিও চাই থাকে কাবাৰ না কাবাৰ কঁকালৰ বিষ ভৰিৰ বিষ বা ডিঙিৰ বিষ এইকেইটা কমন মানে সকলোৰে আজিকালি বিষ থাকে সো এই বিষটো কিহৰ কাৰণে হয় সেই বস্তুটো আপোনালোকে জানিব লাগিব তাৰ পিছত তাৰে ওপৰত ট্ৰিটমেন্ট কৰিব লাগিব মেইন হল আমাৰ বডিত যেটো মই কলো পেইন কঁকালত ডিঙিত আৰু ভৰিত এইকেইটা বস্তুত মেইন বিশেষকৈ আমাৰ বহুত বেছি পেইন থাকে আজি মই ট্ৰিটমেন্ট কৰিব আহিছো যেটো ট্ৰিটমেন্ট কোৱা হয় কাইৰোপ্ৰেক্টিক ইটাই কাইৰোপ্ৰেক্টিকটো কি হয় আপোনালোকৰো যদি গলৰ বিষ ভৰিৰ বিষ বা কঁকালৰ বিষ হৈ আছে এই ভিডিওটো আপোনালোকৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হ'ব সো মোৰ লগত আছে কাইৰোপ্ৰেক্টৰ পংকজ দা আছে পংকজ দা কি খবৰ ভাল সব ঠিক বহুত দিনৰ পিছত লগ পালো আগত আহিছিল এবাৰ আপুনি প্ৰায় 1.5-2 বছৰ আগতে লগ পাইছিলো আৰু মই ট্ৰিটমেন্টটো কৰি গৈছিলো মানে মই দেখিছিলো এনেকুৱা ভিডিও মই বাহিৰৰ বহুত দেখা পাইছিলো আমাৰ অসমত এই বস্তুৰ প্ৰচাৰ হোৱা নাছিল বা এনেকুৱা ট্ৰিটমেন্ট যে হয় বহুতে গম পোৱা নাছিলে যে মই আহি দেখাবলৈ চেষ্টা কৰিছিলো এতিয়া আকৌ আমি এই ট্ৰিটমেন্টটো কৰিম মোৰ অলপমান যেহেতু মই বাইক বহুত চলাই থাকো ট্ৰেভেল বহুত কৰি থাকো তে মোৰ কোকালৰ অলপমান প্ৰবলেম আছে কোকালৰ বিষ অলপ মাজে মাজে হয় সো হেতুৰে ওপৰত আজি আমি ধুনীয়াকৈ ট্ৰিটমেন্ট কৰিম এটা এই কাইৰোপ্ৰেক্টিকটো কি হয় কেনেকুৱা ট্ৰিটমেন্ট অকমান পংকজ দাই কৈ দিব কাইৰোপ্ৰেক্টিক ট্ৰিটমেন্ট বেসিক্যালি তো এটা এলাইনমেন্টৰ ট্ৰিটমেন্ট হয় মানে আমাৰ বডিত জয়েন্টস এলাইনমেন্ট স্পাইন এলাইনমেন্ট বেসিক্যালি বেসড অন এলাইনমেন্ট কাইৰোপ্ৰেক্টিক সো কাইৰোপ্ৰেক্টিকৰ পৰা কঁকাল বিষ ডিঙি বিষ পিঠি বিষ এনেকা ধৰণৰ বিভিন্ন বিষ যদি হাড়ি ভাঙা নাই ফ্ৰেকচাৰ হোৱা নাই তেনেহলে ইয়াতে আহি এই চিকিৎসাটো লৈ ট্ৰিটমেন্টত ভাল হ'ব পাৰে ও ওয়াও কি রিল্যাক্স ও মাই গড ও ভাই ও তেরি উখাটো অলপ বেছিকে পোৱা যেন পাইছো এতিয়া আই আই ও ও ভাই ও কি রিল্যাক্স এনেকুৱা লাগিছে পুৰা মোৰ ধৰতি কা বস উতৰি গৈছে যেনেকুৱা পাইছে বডিৰ বস আতুৰা যেন লাগি গৈছে একদম ভাল লাগিছে মানে এনেকুৱা ৰিল্যাক্স ফিল কৰিছো এনেকুৱা টাইপ পুৰা বডি ৰিল্যাক্স হৈ গৈছে একদম পুৰা ফ্ৰী ও বাপ ৰে বাপ কি ভাই ও ও ভাই উঠোৱাৰ নিয়মটো হল প্ৰথমত এক সাইডে ঘূৰি লব লাগে দুখন ঘূৰি নমাই দিব লাগে তাৰ পিছত ইয়াতে পুশ কৰি এনেকে আৰু বহাটো হল কঁকাল ষ্ট্ৰেট চেষ্ট আগত মাথা সিধা এনেকে ষ্ট্ৰেট কে বহিলে কোনো দিনা কঁকাল বিষ পিঠি বিষ ডিঙি বিষ নহব আৰু বহুত মানুহে সেটিং জব কৰে এনেকে কুজাকে বহুতে বহে বা বাইক চলাওতে কুজাকে ল্যাপটপ চলাওতে কুজাকে তেনেহলে বিষ আকৌ ষ্টাৰ্ট হ'ব পাৰে একদম বঢ়িয়া লাগিছে দে কিবা এটা মানে একদম কিবা জাম হৈ আছিল একদম হাড্ডি চাড্ডি বিলাক গাড়ী এখন টাইমে টাইমে যেনেকৈ সাৰ্ভিস কৰিব লাগে মানুহৰ বডিটো এইবোৰ মানে কৰি থাকিব লাগে কাইৰোপ্ৰেক্টিক যেটো বহুতে গম নাপায় এটা মোৰ এনেকুৱা লাগিছে বডিটো মোৰ পুৰা ৰিল্যাক্স হৈ গৈছে মানে কিবা এটা ফ্ৰীনেছ আকৌ ৰাইট কৰিবলৈ ৰেডি পুৰা ৰেডি আৰু মানে কি বডিটো ফ্ৰীনেছ এটা হৈ যায় লগালগ তো হোৱা নাই একো বিষ হোৱা নাই বহুতে ভাবে বিষ হয় একো বিষ হোৱা নাই একো হোৱা নাই একদম ৰিল্যাক্স লাগিছে নাকৰটো মই একদম জেনুইনলি কৈছো আপুনি নাকৰটো এইটো দিয়াৰ লগে লগে মই নাজানো কিয় অক্সিজেনটো আৰু বেছি যোৱা যেন পালো মানে অলপ কিবা এটা অলপ হলেটো কিবা এটা হৈ আছিল এলাইনমেন্টত বহা লগে লগে অটোমেটিক্যালি ইয়েস এইটো মই কথা ক'ব বিচাৰিছিলো আমাৰ বডিৰ এলাইনমেন্ট আমাৰ যেনেকৈ গাড়ীৰ আমি হুইল এলাইনমেন্ট যে কৰো গাড়ীৰ চকাৰ হুইল এলাইনমেন্ট কৰো হেনেকৈ আমাৰ বডিৰো এইটো এলাইনমেন্ট এটা ঠিক হৈ গ'ল কেতিয়াবা হাড্ডি বহুত টাইমৰ পৰা হাড্ডি এটা জায়গাৰ থাকি অলপ চেঞ্জ হৈ যায় তাৰ মানে বহুত সব আপনি এনেকে থাকে লোকেশন এক সাইড এনেকে হুস কৰে অজয় দেৱগন নিচিনা তাৰ মানে বডিটো এনেকুৱা হৈ গৈছে হয় না ৰাইট সাইড এনেকে এক সাইড থাকি এক সাইড বহি হাড্ডিটো এনেকুৱা হৈ যায় বহুত টাইম হৈ যায় সো এলাইনমেন্টৰ পৰা এটা ষ্ট্ৰেট হ'ব পাৰে এইটোৱে হ'ল কাইৰোপ্ৰেক্টিক যেটো আপোনাৰ বডিৰ হাড্ডিৰ লোকেশন ঠিক জায়গাত লৈ আহে